মুগাৰ বাঁহ দেখিছেনে কিমান ধুনীয়াকৈ প্ৰস্তুত কৰিছে আৰু যেতিয়া আমি পকা মুগাখিনি এই শুকান পাতবোৰত দি দিয়া হয় ধৰি তাৰ পাছতে নিজে এডোখৰ নিৰ্দিষ্ট জেগা বিচাৰি এনেকৈ বাঁহবোৰ প্ৰস্তুত কৰে আৰু এতিয়া আমাৰ ঘৰৰ পৰিৱেশটো অকণমান দেখাওঁ চাওকচোন কোনে কি কৰি আছে এয়া এফালে মায়ে জালি ভাঙি আছে এফালে আমাৰ বাইদেৱে জালি ভাঙিব লৈ এনেকৈ ফোনটোত টিপি আছে দেখিছেনে আৰু এফালে দেউতাই মুগা বাচি আছে কঠীয়াৰ কাৰণে গুৱাহাটীলৈ পঠাব লাগে আজিয়ে আৰু এইখিনি বাচি হ'ল এফালে বাচি আছে যিখিনি বাচনি মুগা সেইখিনি বাচি থ'ব লাগিব যিহেতু কঠীয়াৰ কাৰণে হয় সঁচৰ কাৰণে আকৌ পুহিবলৈ আৰু এইফালে চাওক মই মুগা বাঁহখিনি এৰুৱাই আছোঁ আৰু এইফালে আমাৰ মা